অট্টালিকাৰ মালিক ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াৰ ঘৰত কেতিয়া চলিব বুলডজাৰ ক'ব পাৰিবনে আমাৰ মুখ্যমন্ত্ৰীয়ে সকলো বন্ধু বান্ধৱীকে নমস্কাৰ জনাই আৰম্ভ কৰিছোঁ মোৰ আন এটি নতুন ভিডিঅ' আৰু আপোনালোকে সকলোৱে গম পাইছে সকলোফালেই হৈ আছে উচ্ছেদ বৃহৎ বৃহৎ উচ্ছেদ আৰু অৱশেষত সাত আঠদিনমানৰ কাৰণে এতিয়া উচ্ছেদ অভিযান বন্ধ হৈ আছে একে মাটি একে কথা কাৰো নাই পতা মাটি সকলো হ'ল চৰকাৰী মাটি কিন্তু সেই চৰকাৰী মাটিতে কেনেকৈ অট্টালিকা নিৰ্মাণ কৰিব পাৰিলে দিলীপ শইকীয়াই আৰু তাতে আমাৰ এই জুপুৰিবিলাকৰ নিচিনা নহয় ওঠৰ কোটি টকা খৰচ কৰা আৰু তেওঁ সেই ওঠৰ কোটি টকা পাইছিল ক'ত দেখা নাছিলে নেকি মুখ্যমন্ত্ৰীয়ে কি নাজানে নেকি অ মুখ্যমন্ত্ৰীয়ে নিশ্চয় জানিব লাগিব আৰু সেইকাৰণে মুখ্যমন্ত্ৰীক যিমানেই তেওঁ মনে মনে কিবা কিবি কাৰি কৰি নাথাকক কিয় কোনো কাৰণতে মুখ্যমন্ত্ৰীক তেওঁ বেয়া পাব নোৱাৰে কাৰণ সকলো চাবি দিয়া পুতলা আমাৰ মুখ্যমন্ত্ৰীয়ে গম পাইছেনে নাই এতিয়া আহোঁ কথাটোলৈ মূল কথাটোলৈ চৰকাৰী ভূমি দখল কৰাটো সহ্য নকৰে আমাৰ মুখ্যমন্ত্ৰীয়ে বেদখলকাৰী বাসগৃহ বুলদজাৰে ধূলিৰ সৈতে মিহলাই দিছে চৰকাৰে পিছে মহানগৰীৰ চৰকাৰী ভূমিত দখল কৰি দিলীপ শইকীয়াই বনোৱা ওঠৰ কোটি টকা বিশাল অট্টালিকাটো কেতিয়া চলিব বুলডজাৰ এইটো এটা সুন্দৰ প্ৰশ্ন আপোনালোকে কওকচোন বহু অন্ধভক্তই কৈ থাকে নহয় ধেমাধাকে কৈ থাকে নহয় ইহঁতক ভাঙি দিব লাগে চৰকাৰী মাটি কিয় দখল কৰিব চৰকাৰী মাটিত কিয় থাকিব আপোনালোকে গম পায়নে গুৱাহাটীত চৰকাৰী মাটি বা ম্যাদী পতা মাটি কিমান আছে গম পায়নে বহুতেতো কয় এই এজাক পাহাৰতহে থাকে এজাক আমুকতহে থাকে আপোনালোকে গম পায় পাহাৰত কোনখিনি মানুহ থাকে গম পায়নে নাপায় নিশ্চয় আৰু যিখিনি মানুহ থাকে তৰুণ গগৈদেৱেই কইনাধাৰা পাহাৰত থাকি গৈছে আৰু কইনাধাৰা পাহাৰতেই হওক বা য'তেই নহওক ডাঙৰ ডাঙৰ মানুহখিনি এতিয়া জুবিনৰ ঘৰ ক'ত য'ত য'ত ডাঙৰ ডাঙৰ মানুহখিনি কিন্তু পাহাৰতেই থাকে আৰু সেইবিলাক কি আপোনালোকে ভাবিছে নেকি যে এইবিলাক চব ম্যাদি মাতি চববিলাক ম্যাদী মাটি নহয় আৰু তাতে এতিয়া সুবিধা লৈছে আমাৰ মুখ্যমন্ত্ৰীয়ে মানে সৰু লালুপাঞ্জু মানুহখিনিক তেওঁ খেদিব পাৰে সেইকাৰণে তেওঁ মানে সেইটো দেখাইছে দখল কৰি কিন্তু তেওঁ দিলীপ শইকীয়াক দখল কৰি দে মানে বুলডুজাৰ চলাই দেখাব পাৰিবনে এতিয়াতো লাগিল কেনাখন আৰু গম পোৱা নাছিলোঁ যেতিয়া মই আজি মানে এটা নিউজ পালোঁ সেই তাতেহে মই মানে আচৰিত হৈছোঁ দেই অ' তেওঁ ইমান কোটি টকা ক'ত পালে ওঠৰ কোটি টকা ধেমালি নেকি তাৰ মানে তেওঁ কেলেংকাৰীৰ সৈতে জড়িত একদম সঁচা কথা আৰু আপোনালোকেতো গম পাইছে মই ইয়াৰ আগতেও দিলীপ শইকীয়াৰ ভিডিঅ' বনাইছিলোঁ তেওঁ বহুতৰ পৰা মাটিৰ পতাৰ নামত মানে পইচা উঠাইছিলে ডেৰ লাখ দুই লাখ তেনেকৈ উঠাইছিলে আৰু তাৰ ফলতে তেওঁ আগৰ আমাৰ হেৰি ভৱেশ কলিতা বোলাৰ সেই মানুহজনক মানে আঁতৰাই পেলাই তেওঁ সভাপতি হ'ল আৰু এইবিলাক আচলতে চক্ৰান্ত তেওঁ সেইটো মানে অভিযোগনামা দিছিলে আৰু তাৰ ফলতে এতিয়া কি হ'ব ভাবিছে এওঁক ৰাখিলে আৰু আমাৰ মানে ঘটনা ঘাইহে হ'ব গতিকে তেওঁলোকক তেওঁক উলিয়াই দিয়া হ'ল বাৰু যিয়ে নহওক উলিয়াই দিয়ে কিবা দিয়ে দিয়ক এতিয়া মানে তেওঁৰ বিৰুদ্ধে যোনবিলাক বিধায়কে কিবা কিবি মানে মন্তব্য আগবঢ়ায় তেওঁলোকে এইবাৰ টিকেটটো তাত নিদিব আৰু ইতিমধ্যে ছাব্বিছটা ছাব্বিছজনে কিমানৰ মানে টিকেটৰ হেৰিটো কোনে কোনে নাপায় তেওঁলোকৰ তালিকা প্ৰস্তুত হৈ গ'ল বাৰু য'ত যি নহওক কিয় কিয় দুখীয়া মানুহৰ ঘৰত যে বুলডাজাৰ চলাব পাৰে ধনীখিনি ঘৰত কিয় নোৱাৰে অঁ কথা আছে কিছুমান কথা আছে সেই কিছুমান অন্ধভক্তসকলেও আকৌ চকুত কিহবাই তেহেঁতক মুতিলে যে সিহঁতে সেইবিলাক নেদেখে কিয় নেদেখে জানে কাৰণ সিহঁতৰ ঘৰবিলাকত এইবিলাকে চেলেকিবলৈ পায় আমাৰ নিচিনা মানুহৰ ঘৰত আকৌ চেলেকিবলৈ নাপায় নহয় গতিকে ইহঁতৰ ঘৰ ভাং হয়নে নহয় কিন্তু এটা কথা দেই ভগৱানে নকৰক আমাৰ ঘৰ ভাঙিলেও কিন্তু কথা নাই ইতিমধ্যে ভগৱানে আমাক দিছে আমি আকৌ নিজে ম্যাদি মাতি লৈছোঁ সেইটো আপোনালোকক মই খবৰটো মানে দিছোঁ দেই যিয়ে নহওক আপোনালোকে আশীৰ্বাদ কৰিব সোনকালে যাতে আমাৰ ঘৰখন হৈ উঠে ইতিমধ্যে দুখন চাট হৈছে সেই কথাৰ মাজতে আৰু কৈ দিছোঁ দেই ইমান মই দেখাই নাথাকোঁ মানে দেখালে মনো নাযায় আৰু মানে বহুত কথা আৰু সেইবিলাকৰ কাৰণে বাৰু যি কি নহওক এতিয়া মোৰ মোৰ কথাটোহে ইয়াৰ ভিডিঅ' কথাটোহে ক'ব লাগিব ন মোৰ নিজৰ ব্যক্তিগত কথা এইবিলাক মানে মই কৈ বেয়া পাওঁ গতিকে মানে একে নোৱাৰাতহে কওঁ দেই মই এনেই ব্যক্তিগত কথা মই কৈ নাথাকোঁ সমাজৰ হকেহে মই কিছুমান কথা কওঁ কাৰণ দেখিছে আপোনালোকে উচ্ছেদ অভিযানত কিমান হাহাকাৰময় পৰিস্থিতি হৈছে এতিয়া বুলিয়ে নহয় আৰু ইয়াৰ আগতেও মেট্ৰিক পৰীক্ষা কালিলৈ পৰহিলে তেতিয়াই মানে ঘৰ চৰ ভাঙি দিছিলে কিন্তু দিলীপ শইকীয়াৰ সেই অট্টালিকাটো তেওঁলোকে এদিন দুদিনত বনোৱা নহয় নহয় বা এমাহ দুমাহ বা এবছৰ দুবছৰত বনোৱা নহয় নহয় সেইটো কেইবাবছৰো লাগিছে গতিকে তেওঁ সেই ঘৰটো বনাবলৈ কেনেকৈ পালে তেওঁতো মাটিটো পতা নহয় যদি এতিয়া তেওঁ দুই নম্বৰী কৰি পেলাই চব মিলি কৰি দুই নম্বৰী কৰাতো এইখন চৰকাৰ উস্তাত দুই নম্বৰী কৰি যদি তেওঁলোকে মাটিটো পতা কৰি লৈছে সেইটো আমি গম নাপাওঁ কাৰণ ডাঙৰ মানুহৰ কথা নহয় জানো আৰু এইজনে কি কৰে নানানটা বাদে মানুহক উপলুঙা কৰি কৰি কথা কিছুমান কয় আছে মই ইয়াত ইয়াৰ আগতো মই তেওঁৰ হেৰি হৈ পেলাই বনাইছিলোঁ মাজতে অখিল গগৈৰ কথাও তেওঁ কিবা কিবি কৈছিলে তেতিয়াহে মই বনাইছিলোঁ প্ৰথমতে কিন্তু মই তেওঁ দুটা হেৰিয়ে বনাইছিলোঁ দেই ভাল ভিডিঅ' বনাইছিলোঁ মানে শুনিছিলোঁ কাৰণে তাৰপিছতহে এতিয়া এটা এটাকৈ ৰহস্য ওলাই আহিলে তেওঁ কিমান কেলেংকাৰী মানুহ আৰু সেই কেলেংকাৰী মানুহে এইবাৰ কি কৰিছে মানে ভাবি মুখ্যমন্ত্ৰী বুলি ভাবিছে কেইজনমানক মানে মুখ্যমন্ত্ৰীৰ তালিকালৈ মানে আনিছে তেওঁলোকতো হ'ব নোৱাৰে কেতিয়াও হ'ব নোৱাৰে মই কৈ দিলোঁ মুখ্যমন্ত্ৰী হ'লে বিজেপিৰ পৰা আকৌ মামায়েই হ'ব মুখ্যমন্ত্ৰী আমি যিমানেই বেয়া নাপাওঁ যিমানেই যি নকৰোঁ মুঠতে মুখ্যমন্ত্ৰী হ'ব মামায়েই আৰু তাৰ বাদে তেওঁলোকে নোৱাৰেও ইমানেই ক'লোঁ তেওঁলোকে নোৱাৰেও আৰু দেখিছে নহয় গৰুকেইটাকে সাৰি নাযায় লোকলৈ অহা সৰু সৰু ল'ৰা ছোৱালীলৈ অহা স্কুল বেগ জামিতি বক্সকেইটাই সাৰি নাযায় আৰু তেওঁলোকে কিবা ভাল কাম কৰিব নেকি জানো মামাও যে দুই নম্বৰী সেইটো আমি ভালকেই জানো মামাৰ নিচিনা দুই নম্বৰী মানুহেই নাই কিন্তু তাৰ মাজতো কিছুমান কথা আছে তেওঁ মেনেজ কৰিব পৰা গুণ কিছুমান আছে আৰু তথাপিওতো মানুহে জানেই ইমান বাৰু দুই নম্বৰীয়ে মামা তথাপিও মানুহে কিয় ভোট দিয়ে কি কাৰণে উবৰি খাই পৰে দেখিছে নহয় আপোনালোকে কিমান উবৰি খাই পৰে কিন্তু মাজতে দেখিছিলোঁ দিলীপ শইকীয়া কোনোবা এখন মিটিঙত যাওঁতে খালী চকীত ভাষণ দি আহিবলগীয়া হৈছিলে গম পাইছে ত মঙ্গলদৈ ফালে বাৰু এতিয়া মেইন কথাটো ক'ব লাগিব নহয় জানো এতিয়া ইমান মানুহৰ যে হাহাকাৰময় পৰিস্থিতি বুলডোজাৰ চলাইছে আমাৰ মুখ্যমন্ত্ৰীয়ে বাৰু তেওঁৰ ঘৰত চলা বুলডোজাৰ চলাবলৈ সক্ষম হ'বনে পাৰিবনে বাৰু চলাব নোৱাৰে আৰু এজন হেৰি মলুৱাই খুব লাগি আছে সেই মলুৱাৰ তাত লাগিব মানে কৰিব পাৰিবনে বুলজাৰ চলাব পাৰিবনে কেতিয়াও নোৱাৰে গতিকে এইখন ভেঁকু ভাওনা কৰি লাভ নাই আমি ভাল পাইছোঁ উচ্ছেদ কৰিছে বাৰু ঠিকেই আছে ভাল পাইছোঁ তেওঁলোক ইয়াৰ মানুহ নহয় এইবিলাক বহুত মানে কিবা কিবি অগ্ৰম বংগ্ৰম ঘটনা কৰি থাকে তেওঁলোকক বোলে হেৰি কৰিছে উচ্ছেদ কৰিছে কিন্তু উচ্ছেদ কৰিতো কামটো সমাধা কৰিব লাগিব ন তেওঁলোকক তেওঁলোকৰ ঠাইত থোৱাকৈ যদিহে প্ৰকৃততে তেওঁলোক বাংলাদেশী হয় বা কিবা হয় তেনেকুৱা কৰা কিন্তু সেইটোতো কৰিব পৰা নাই সেইকাৰণে কি জানে মানুহৰ আইন সকলোৰে কাৰণে সমান হ'ব লাগে যে মন্ত্ৰী বিধায়কৰ কাৰণে আইনখন বেলেগ আমাৰ সৰু মানুহৰ কাৰণে আইনখন বেলেগ এইটো কেতিয়াও হ'ব নালাগে আৰু সঁচাকৈয়ে দিলীপ শইকীয়া যে মানুহজন এনেকুৱা মানে কি ক'ব আৰু দেই চাওকচোন গৰুকেইটাও এৰি দিয়া নাই গৰু মানে কেছটো তল পেলাবৰ কাৰণেই বা মাটিৰ কেচটো ওলাইছিলে নহয় মাটিৰ নামত তেওঁ কিমান ম্যাদি কৰি দিয়া নামত তেওঁ কিমান টকা লৈছিলে সেইবিলাক যেতিয়াই ওলাইছে তেতিয়াই মানে কি কৰিলে মামাৰ লগত কথোপকথন হৈ পেলাই উচ্ছেদত লাগি গ'ল আৰু মুঠতে উচ্ছেদ কৰ আৰু মানে এইফালে মানুহখিনিক ব্যস্ত ৰখা আৰু সিফালে আমাৰ কামখিনি সমাধা কৰা সেইটো কৰিছিলে মানে যেনে তেনে গৰুৰ কেছটো তল পেলাব লাগে আৰু আৰু তাৰপিছতে ভগৱানে কি কৰিলে এইকেইদিনতে সেই চামিনুল হকক দেখিলে নহয় সেই এজনী নৈত্যকী নন্দিনী নৈত্যকীয়ে কি কৰিলে একদম তালফাল লগাই পেলাই মানে শেষ কৰি থৈ দিলে উঠি অহা এটা জীৱন শেষ কৰি থৈ দিলে তাই আৰু নৈত্যকীয়ে কি কৰিলে চাৰি পাঁচদিন মানুহখিনিক হওক মিডিয়াখিনিক হওক তাতে ব্যস্ত ৰখালে আৰু ইফালে তেওঁলোকে উচ্ছেদ মত মানে লাগি আছে আৰু ইতিমধ্যে কিন্তু মানে আদালতৰ পৰা উচ্ছেদ স্থগিত ৰাখিছে এতিয়া অৱশ্যে উচ্ছেদ বন্ধ গতিকে দিলীপ শইকীয়াৰ ঘৰত মানে কেতিয়া চলিব বুলজাৰ সেইটোহে আমি অপেক্ষা কৰিম আৰু চলিলে সকলোতে চলিব লাগিব নচলিলে ক'তো চলিব নোৱাৰে এয়াই আছিলে এইখিনিয়ে আছিলে মোৰ কথা ভুলেই হৈ গৈছে দেই মানে কি ক'ব মাথাই কাম নকৰা হৈ গৈছে জানে এতিয়া চাৰে নটা বাজিছে ভাত বনোৱাই নাই আৰু দিনটো সময় নাপাওঁ মানুহ লাগিছে যিহেতু তিনি চাৰিটা মানুহ লাগি আছিলে কিবা কিবি বস্তু নি আছোঁ ইফালে নতুন ঘৰলৈ সেইটো কাৰণে মানে সময় নহয় আৰু এতিয়া চাই নটাতহে হেৰি কৰিছোঁ ইফালে মানে হুছেল দিয়ে বুলি কুকাৰটোৱে সেইটোতো ব্যস্ত আছোঁ যিয়ে নহওক আপোনালোকে মোৰ ভিডিঅ' চাই কেনেকুৱা পায় কিছুমানেতো বেয়া পায় বাৰু জানো মোক চাগে ওলালেই কেনেকুৱা গালি দিয়ে সেইটো ভগৱান জানে বাৰু যিয়ে নহওক আপোনালোকৰ গালিখিনিয়ে মোৰ কাৰণে আশীৰ্বাদ গতিকে আৰু বেছিকৈ মানে বহলাই গৈ নাথাকোঁ অঁ কথা এটা নহয় সেই দিলীপ শইকীয়া ঘৰৰ মানে অট্টালিকাটোৰ কথা কওঁতে মই দুটামান কমেণ্ট হেৰিকৈ থৈছিলোঁ দেই কি লিখিছিলে জানেনে কমেণ্টকেইটা মই কৈ দিওঁ দেই মুখেৰে যিবোৰ কয় সেইবোৰ মাত্ৰ অন্ধভক্তসকলৰ সকলক বুৰ্বক বনাবলৈহে মহা ঠগন বুলি কৈছে দেই আৰু এজনে কৈছে জনসাধাৰণক টকা লুণ্ঠন নকৰাকৈ কি এনেকুৱা উপায় আছে যে মহানগৰীত ওঠৰ কোটি টকীয়া এখ এটা অট্টালিকা বনাব পাৰে সেইটো সঁচা কথা ক'ৰ পৰা পালে ওঠৰ কোটি টকা মাটিৰ কেলেংকাৰী নায়ক আৰু কি কি আছে অঁ গৰু চৰুতো আছেই মই বাৰু জইন কৰি দিছোঁ সেইটো কথা তাৰপিছত এই আৰু বহুত ওঠৰ কোটি টকাৰ বিশাল অট্টালিকাৰ এজন বিজেপিৰ সভাপতি এতিয়া চৰকাৰে মনে মনে থাকিবনে বুলডজাৰ লগাবনে দুহেজাৰ ছাব্বিছত ছাব্বিছলৈ মানে থমকি ৰ'ব এয়া অস আৰু এজনে দিছে এয়া অসমৰ শিক্ষিত গুণীজ্ঞানী সচেতন যুৱচামে সূক্ষ্মভাৱে বিচাৰ কৰা উচিত বুলি মই ভাবোঁ আৰু বেছিকৈ নকওঁ দিয়কচোন বেছিকৈ হেৰি কৰি থাকিলে আকৌ সময়টো গৈ থাকিব নহয়নে বাৰু গতিকে এইখিনিয়ে আছিলে আৰু আপোনালোকে নিজে এতিয়া বিচাৰ কৰক আৰু যোনসকলে অন্ধ হৈ পেলাই আছে ভাবিছে এই কেনেকৈ মানে বেয়াকৈ কওঁ তেওঁলোকক কৈছোঁ তোমালোকৰ চকুকেইটাত অকণমান দৰৱ পাতি দিবলৈ নাই যদিনো এই হেৰি পায় নহয় পোননুৱা দিয়ে আগতে দেখোঁ গৰুবিলাকৰ চকু জাল মাৰিলে পননুৱা দিয়ে পননুৱা দিলে জালটো হেনো ফাটে মই দেখিছোঁ গতিকে তোমালোকৰ যদি দৰৱ পাতি আনিবলৈ ঔষধ হেৰি নাই মানে পইচা পাতি নাই পোননুৱাকৈ দি পেলাই অকণ চকুকেইটা খুলি পেলাই তোমালোকে চাবাচোন ক'ত কি হৈ আছে এনেই চকুকেইটা মুদি পেলাই কাৰণে শুনি থাকিলে নহ'ব নহয় চকুকেইটা খোল খুৱাব পননুৱাকৈ দি মই কৈ দিছোঁ উপায়টো পনৌনুৱা দিলে চকুৰ জাল ফালি যায় গতিকে আপোনালোকৰ পৰা এতিয়া মই লৈছোঁ বিদায় সকলোকে ভগৱানে ভালে কুশলে ৰাখক দেই তাকেই কামনা কৰিছোঁ আৰু মই এতিয়া লৈছোঁ বিদায় বাই বাই